কোৱা হয় জীৱন ৰঙীন, ৰং বিৰঙৰ অলেখ উপলব্ধি সিঁচৰিত হৈ থাকে জীৱনটোৰ সৈতে। আমি এনেকৈও ক'ব পাৰোঁ যে ৰং জীৱনৰ উপলব্ধিবোৰৰ প্ৰতীক। বসন্তৰ কুহিমেলা সেউজীয়া পাতখিলা দেখি আপোনাৰ কি অনুভৱ হয়? অস্তগামী সূৰুযে সন্ধিয়াৰ আকাশখনত সিঁচি দিয়া সুমথিৰাখিনি দেখি কিবা এটা জানো আপোনাৰ অনুভৱ নহয়? বৰষুণজাক অহাৰ আগৰ গোমা কলচী আকাশখন, বৰষুণজাকৰ পিছত সকলো বিষাদৰ পৰা মুক্তি পোৱা সুবিশাল নীলা আকাশখন, শাৰদী কোমল বেলিটিৰ মেঘৰ শুকুলা ঢৌবোৰ, শীতৰ মিঠা ৰ'দকণত খিলখিলাই হাঁহি দিয়া সৰিয়হডৰাৰ উজ্জ্বল হালধীয়াখিনি, অস্থিৰ ফাগুনত ডাও ডাওকৈ জ্বলি থকা শিমুল মদাৰৰ ৰঙা ৰঙা জুই শিখাবোৰ কেনেকুৱা লাগে? এই ৰংবোৰ যেন কোনোবাই আহি মনে মনে ছটিয়াই থৈ গৈছে, কেৱল আমাক অনুভৱী কৰি তুলিবলৈ। এনেকুৱাই নালাগেনে? উকা মনটোক অনুভৱৰ তুলিকাৰে এখন ৰঙীন ছবি আঁকি পাইছেনে কেতিয়াবা? আমাৰ অনুভৱৰ ৰংবোৰ, জীৱনৰ প্ৰতীক ৰংবোৰ, প্ৰেমৰ ৰঙা, শান্তিৰ বগা, বিষাদ আৰু প্ৰতিবাদৰ ক'লা, গেৰুৱা সাহস, সেউজীয়া উৰ্বৰতা, নীলা স্থিৰতা গভীৰতা, হালধীয়া আশা প্ৰত্যাশা। আৰু কিমান যে ৰং আছে এই পৃথিৱীত, কিমান যে অনুভৱ আছে এই পৃথিৱীত, বৰ্ণিল বৰ্ণনাতীত। অনুভৱী মনটোক সানি লওক জীৱনৰ ৰংবোৰ, ধৰি ৰাখক ৰংবোৰ, সাঁচি ৰাখক ৰংবোৰ, দুহাতত, দুচকুত, বুকুত, মনত, সকলোতে। ৰংবোৰ সলনি হয় সময়ৰ সৈতে, হওক, কেৱল আপুনি সলনি নহ'ব, নসলাব ৰং। ধন্যবাদ।